নমস্কাৰ চাৰ বৈদেউসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মদগীয় বানত ফেব্ৰুৱাৰী মাহৰ পেঞ্চন ফিক্স মেডিকেল এলাউন্স ওঠৰ মাহ দিয়ে এৰিয়াৰ পোৱাকৈ লৈ আনহাতে বয়স কোনোবাতে পেঞ্চন বৃদ্ধিক লৈ বহুকেইটা শেহতীয়া হোৱাৰ প্ৰভাৱ পাইছে সেয়েহে আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণ চাব এইখিনিতে এটা অনুৰোধ বহুতো মানুহে আমাৰ ভিডিঅ' চাই কিন্তু অধিকাংশ মানুহে আমাৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰে সেয়েহে আমি আশা ৰাখিছোঁ আপোনালোকে যদিহে চৰকাৰী কৰ্মচাৰী নাইবা পেঞ্চনাৰ নাইবা আপোনালোকৰ ঘৰত যদিহে কোনোবা চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰ আছে তেনেহ'লে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো সেই খবৰ তথ্যসকলে সকলোতে ক'বলৈ আপোনালোকে নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আদৰি ল'ব ছাৰ ভাইদেউসকল আপোনালোকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি প্ৰথম খবৰটো ক'বলৈ ওলাইছোঁ সেয়া হ'ল এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে এক ন'টিছ প্ৰকাশ কৰি জনাইছে যে আপোনাৰ একত্ৰিছ ডিচেম্বৰ আৰু ত্ৰিছ জুন তাৰিখে অৱসৰ গ্ৰহণ কৰা কৰ্মচাৰীসকলে তেওঁলোকে এটা এক্সট্ৰা ইনক্ৰিমেণ্ট এটা এনুৱেল ইনক্ৰিমেণ্ট লাভ কৰিব এই ফালৰ পৰা আপোনাৰ কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এক শেহতীয়া জাননী প্ৰশাস পাইছে আৰু এতিয়া ৰাজ্য চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলে এই লাভালাভ পাবলৈ হ'লে অসম চৰকাৰৰ বিত্ত বিভাগৰ ফালৰ পৰা এক শেহতীয়া জাননী প্ৰশাস পাব লাগিব আৰু যেতিয়া অসম চৰকাৰৰ আপোনাৰ বিত্ত বিভাগৰ পৰা এক শেহতীয়া জাননী প্ৰকাশ পাব আৰু সেই জাননী প্ৰকাশ পোৱাৰ পিছতহে আপোনাৰ অসমৰ চৰকাৰী কৰ্মচাৰীৰ পেঞ্চনাৰসকলে যদিহে তেওঁলোকে একত্ৰিছ ডিচেম্বৰ নাইবা ত্ৰিছ জুন তাৰিখে অৱসৰ গ্ৰহণ কৰিছে নাইবা ত্ৰিছ জুন তাৰিখে অৱসৰ গ্ৰহণ কৰিব সেইসকল কৰ্মচাৰীয়ে তেওঁলোকে এক্সট্ৰা এটা গ্ৰিমেণ্ট পাবলৈ সক্ষম হ'ব আৰু যাৰ ফলত তেওঁলোকৰ দৰমহা আৰু পেঞ্চনো বৃদ্ধি পাব আৰু তেওঁলোকে পেঞ্চন বেছি পৰিমাণে পাবলৈ সক্ষম হ'ব আৰু এয়া নিশ্চয় ভাল খবৰ আৰু এই ক্ষেত্ৰত আপোনাৰ অসম চৰকাৰে কেতিয়া জাননী জাৰি কৰিব সেয়া আপোনাৰ লক্ষণীয় হ'ব এতিয়া এনে শেহতীয়া খবৰ দিবলৈ উল্লেখ সেয়া হ'ল আপোনাৰ জিতেন্দ্ৰ সিঙে কেন্দ্ৰীয় মন্ত্ৰী তেখেতে জনাইছে যে যদিহে কোনো কৰ্মচাৰীয়ে পেঞ্চন কমকৈ লাভ কৰি আছে তেওঁ যিখিনি পেঞ্চন পাব লাগিছিল সিমান পৰিমাণে ঠিক পেঞ্চন লাভ কৰা নাই পেঞ্চন কমকৈ পাই আছে ফেমিলি পেঞ্চনৰ আপোনাৰ পোৱা নাই কমকৈ পাই আছে তেনেহ'লে সেইসকল পেঞ্চনাৰে আপোনাৰ চিপিয়ান গ্ৰাউণ্ড প'ৰ্টেলত গৈ তেওঁলোকে নিজৰ সমস্যাসমূহ তুলি ধৰিব পাৰিব আৰু য'ত পেঞ্চন বৃদ্ধিৰ সুবিধা তেওঁলোকে ল'ব পাৰিব সেয়েহে আপোনালোকৰ যদিহে আচলতে যদিহে পেঞ্চন কম পাই আছে তেনেহ'লে আপোনালোকে চিপিয়ান গ্ৰাউণ্ড প'ৰ্টেলত গৈ আপোনালোকে আবেদন কৰি আপোনালোকৰ পেঞ্চন বৃদ্ধিৰ সুবিধাৰ লগতে এৰিয়াৰৰ সুবিধাখিনি ল'ব পাৰিব এতিয়া আমি ক'বলৈ ওলাইছোঁ যে এলাহাবাদ হাই কৰ্টে এক শেহতীয়া ৰায়দান দিছে আৰু য'ত কৈছে যে এতিয়াৰ পৰা কৰ্মচাৰী এজন অৱসৰৰ পিছত বিভাগীয় নিৰীক্ষণ মানে বিভাগীয় আপোনাৰ জাজ চেকিং নচলিব কৰ্মচাৰী এজন ষাঠি বছৰ পিছত অৱসৰ গ্ৰহণ কৰে আৰু অৱসৰ গ্ৰহণ কৰাৰ ফলত তেওঁৰ ওপৰত কোনো ধৰণৰ আইনী ব্যৱস্থা ল'ব নোৱাৰিব এতিয়া আন এেহতীয়া খবৰ সেয়া হ'ল ইকুৱেল এম এছ পি লৈ আৰু এয়া হ'ল আপোনাৰ কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ ডিফেন্সৰ সৈনিক বাহিনীসকলৰ কাৰণে আৰু অসম চৰকাৰ অসমৰ বাসিন্দা বহুতো আপোনাৰ পেঞ্চনাৰ তেওঁলোকে আপোনাৰ ডিফেন্সত কৰ্মৰত আৰু সেয়েহে আপোনাৰ এম এছ পি আপোনাৰ পোন্ধৰ হাজাৰ পাঁচশ টকাকৈ বৃদ্ধি কৰিব আৰু যাৰ ফলত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে আপোনাৰ এম এছ পিৰ লাভালাভ পাবলৈ সক্ষম হ'ব এতিয়া আন এক শেহতীয়া খবৰ দিবলৈ ওলাই আছ সেয়া হ'ল কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে এতিয়াৰ পৰা তেওঁলোকৰ নিজৰ সমস্যাক লৈ তেওঁলোকে কল কৰিব পাৰিব আৰু সেই নম্বৰ হ'ল ওৱান ফ'ৰ ফাইভ ছিক্স ছেভেন আৰু এই ওৱান ফ'ৰ ফাইভ ছিক্স ছেভেনত তেওঁলোকে কল কৰি তেওঁলোকৰ সমস্যাৰসমূহ সমাধান হ'ব পাৰিব এতিয়া আন এক শেহতীয়া খবৰ সেয়া হ'ল ওঠৰ মাহৰ দিশাৰক লৈ হয় স্বাভাৱিকসকল কৰোণা কালৰ সময়ৰ পৰাই কৰ্মচাৰীৰ পেঞ্চনাৰসকল পাবলগীয়া ওঠৰ মাহৰ দিয়াৰ বিষয়টো বৰ্তমান চৰ্চাৰ বিষয়বস্তু হৈ পৰিছে সন্মুখত যিহেতু লোকসভা নিৰ্বাচন আছে আৰু সেয়েহে লোকসভা নিৰ্বাচনৰ আগে আগে ওঠৰ মাহৰ দিয়ে এৰি আৰু টকাখিনি মকলাই দিব বুলি বিভিন্ন মহলৰ পৰা আপোনাৰ খবৰ আহিছে আৰু আশা কৰা গৈছে চৰকাৰে টকাখিনি মকলাই দিব আৰু যাৰ ফলত আপোনাৰ কৰ্মচাৰীৰ পেঞ্চনাৰসকলে পঞ্চাছ হাজাৰ টকাৰ পৰা তেওঁলোকে দুই লাখ টকালৈকে তেওঁলোকে এৰিয়া লাভ কৰিব আৰু যদিহে চৰকাৰে সেৱা মোকলাই নিদিয়ে তেনেহ'লে গোটেই ৰাষ্ট্ৰৰ লগতে গোটেই ৰাজ্যব্যাপী কৰ্মচাৰী আৰু পেঞ্চনভুগীসকলে তেওঁলোকে জোৰদাৰ আন্দোলন কৰিব যে ওঠৰ মাহৰ এৰিয়াৰ টকাখিনি আপোনাৰ চৰকাৰে যিকোনো পৰিস্থিতিত আপোনাৰ কৃষ্টি সহকাৰেও ঘূৰাই দিব লাগে কিয়নো সেই টকাখিনি আপোনাৰ কৰ্মচাৰীসকলৰ অধিকাৰ এতিয়া আন শেহতীয়া খবৰ সেয়া হ'ল অষ্টম দৰমহা আয়োগক লৈ হয় স্বাৱিতসকল যদিহে আপোনালোক দুহেজাৰ চৌব্বিছ চনত অষ্টম ধৰ্ম আয়োগৰ কমিটিখন গঠন কৰা নহয় তেনেহ'লে আপোনালোকে দুহেজাৰ ছাব্বিছ চনৰ পৰা সঁচা অৰ্থত অষ্টম ধৰ্ম আয়োগৰ সেই লাভালাভখিনি ল'ব নোৱাৰিব আনহাতে আপোনালোকে জানে যে প্ৰত্যেক দহ বছৰ অন্তৰালত আপোনাৰ ধৰ্ম আয়োগ গঠন কৰা হয় আৰু এই ক্ষেত্ৰত কেইদিনমান আগতে লোকসভাত অষ্টম ধৰ্ম আয়োগ পুনৰাই প্ৰৱৰ্তন কৰা হ'ব নেকি তাকে সোধা হৈছিল আৰু উত্তৰত ৰাজ্যিক বিত্তমন্ত্ৰী পংকজ চৌধুৰীদেৱে দৌৰাইছে যে আপোনাৰ চৰকাৰে এই সম্বন্ধে তেওঁলোকে কোনো প্ৰস্তাৱ নাই মানে কেন্দ্ৰীয় চৰকাৰে কোনো বিবেচনা কৰা নাই আৰু এই ক্ষেত্ৰত কৰ্মচাৰী সংগঠনে তেওঁলোকে হুংকাৰ দিছে যে চৰকাৰে অষ্টম দৰমোহা আয়ক প্ৰৱৰ্তন কৰিব লাগিব আৰু নহ'লে তেওঁলোকে গোটেই ৰাষ্ট্ৰৰে জুৰি তেওঁলোকে ব্যাপক আন্দোলন গঢ়ি তুলিব আৰু সেয়েহে আশা ৰাখিছ চৰকাৰে কৰ্মচাৰীসকলৰ মুখলৈ চাই আপোনাৰ মূল্য বৃদ্ধিৰ প্ৰতি লক্ষ্য কৰি কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে অষ্টম দূৰ আয়োগৰ সেই কমিটিখন অতি শীঘ্ৰেই গঠন কৰি দিয়ে যেন এতিয়া ক'বলৈ ওলাইছোঁ যে ফিক্স মেডিকেল এলাউন্স আপোনাৰ তিনি হাজাৰ টকা যি কৰিবলগীয়া আছে সেয়া আপোনাৰ বয় বিভাগলৈ গৈছে আৰু বয় বিভাগৰ পৰা যিকোনো সময়তে আপোনাৰ ন'টিছ ওলাব পাৰে আৰু যেতিয়াই ন'টিছ ক'ব তেতিয়াৰ পৰা আপোনাৰ ফিক্স মেডিকেল এলাউন্স আপোনাৰ তিনি হাজাৰ টকাৰ সুবিধা পাবলৈ সক্ষম হ'ব এতিয়া আমি ক'বলৈ ওলাইছোঁ আপোনাৰ বয়স অনুপাতে পেঞ্চন বৃদ্ধি সম্বন্ধে হয় স্বাৱসকল পঁয়ষষ্ঠি বছৰ বয়সত পাঁচ শতাংশ পেঞ্চন বৃদ্ধি সত্তৰ বছৰ বয়সত দহ শতাংশ পেঞ্চন বৃদ্ধি আনহাতে পঁচাত্তৰ বছৰ বয়সত পোন্ধৰ শতাংশ পেঞ্চন বৃদ্ধি কৰিব লাগে কিয়নো বৰ্তমানৰ নিয়ম মতে এজন পেঞ্চনাৰে আশী বছৰ হ'লেহে তেওঁলোকে বিছ শতাংশ এডিশ্যনেল পেঞ্চন বৃদ্ধিৰ সুবিধা লাভ কৰে কিন্তু এইখিনিতে এটা মন কৰিবলগীয়া কথা যে বৰ্তমান সময়ত বৰ্তমান পৰিস্থিতিত কিমানজন মানুহেনো আশী বছৰ বয়সলৈকে তেওঁলোকে জীয়াই থাকে সেয়েহে চৰকাৰে এই নিয়মৰ সংগঠন কৰিব লাগে আৰু তেওঁলোকে পঁয়ষষ্ঠি বছৰ বয়সত পাঁচ শতাংশ সত্তৰ বছৰ বয়সত দহ শতাংশ আনহাতে পঁয়সত্তৰ বছৰ বয়সত পোন্ধৰ শতাংশ পেঞ্চন বৃদ্ধি কৰিব লাগে আৰু বিশেষ খবৰ মতে এই প্ৰস্তাৱটো বয়স অনুপাতে পেঞ্চন বৃদ্ধিৰ প্ৰস্তাৱটো আপোনাৰ বয় বিভাগলৈ গৈছে ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰ আৰু আশা কৰা গৈছে যে তাৰ পৰা অতি শীঘ্ৰেই ইতিবাচক সিদ্ধান্ত আহিব এতিয়া আমি আন এ শেহতীয়া খবৰ দিবলৈ ওলাইছ সেয়া হ'ল চৰকাৰী কৰ্মচাৰীসকলৰ ছাৰ্ভিচ বুকক লৈ হয় চাৰ বাইদেউসকল আপোনালোকে ছাৰ্ভিচ বুকসমূহ নিয়মীয়াকৈ আপডেট কৰিব লাগে হয় ছাৰ বাইদেউসকল আমাৰো মাজৰে বহুতো ছাৰ বাইদেৱে তেওঁলোকে ছাৰ্ভিচ বুক বুক আপডেট নকৰে হয় ছাৰ বাইদেউসকল আপোনালোকক যদিহে বিভাগে ক'ৰবাত বদলি দিয়ে নাইবা যদিহে আপোনালোকে প্ৰতি বছৰে যি ইনক্ৰিমেণ্ট লাভ কৰে সেই ইনক্ৰিমেণ্ট লাভ কৰাৰ ফলত আপোনালোকৰ বেছিকত সংশোধন হয় বেছিকত বৃদ্ধি পায় আনহাতে আপোনালোকে যদিহে টাইম স্কেল লাভ কৰে তেনেহ'লেও আপোনাৰ বেছিকত সলনি হয় আনহাতে আপোনালোকে যদিহে পদোন্নতি পায় তথাপিও আপোনালোকৰ বেছিকত সলনি হয় আনহাতে আপোনালোকক যদিহে ট্ৰেঞ্চফাৰ দিয়ে তথাপিও আপোনালোকৰ বেছিকত সলনি হয় আৰু যাৰ ফলত সেয়া আপোনাৰ ছাৰ্ভিচ বুকত লিপিবদ্ধ কৰি ৰাখিব লাগে আৰু সেয়েহে আপোনাৰ যিকোনো মুহূৰ্তত ট্ৰেন্সফাৰে হওক বদলিয়েই হওক ইনক্ৰিমেণ্টেই হওক সেয়েহে তাৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে ছাৰ্ভিচ বুকসমূহ আপডেট কৰি ৰাখিব অন্যথা আপোনালোকে পিছত সমস্যাৰ সন্মুখীনত হ'ব পাৰে